নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকা পিয়াৰ গড ফাৰ্মৰ পৰা এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ'ৰ উদ্দেশ্য হৈছে ছাগলীৰ পোৱালিৰ যতন কেনেদৰে ল'ব, সেই উদ্দেশ্যে মই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে সকলোৱে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। প্ৰথমে মই ছাগলীৰ জন্মৰ সময়ৰ কথা ক'ব বিচাৰিছোঁ। ছাগলী এজনী যেতিয়া জন্ম হয়, প্ৰথমে আমি পোৱালিখিনি এখন কোমল কাপোৰেৰে সম্পূৰ্ণ গাটো চাফা কৰিব লাগে, মোহাৰি পেলাই। তাৰপিছতে ছাগলী পোৱালিটোৰ ভৰিৰ যি বগা অংশ, খুৰাকেইটাৰ যি বগা অংশ কোমল, সেই অংশকেইটা আমি নখেৰে চিকুটি এৰুৱাই চাফা কৰিব লাগে, বা তেনেধৰণৰ কিবা ধৰক বাঁহৰ কাঠি লৈও চাফা কৰিব পাৰে। তাৰপিছত মুখৰ ভিতৰৰ যিখিনি লেলাৱতি, সেইখিনি ভালদৰে কাপোৰ দি মোহাৰি চাফা কৰিব লাগে। প্ৰথম পোৱালি অৱস্থাৰ কথা, প্ৰথম জন্মৰ পিছতে সেইকেইটা কাম কৰিব লাগে। তাৰপিছতে এটা কথা মন কৰিব লাগে, মাকৰ প্ৰথম গাখীৰ, পোৱালিটোৰ জন্ম হোৱাৰ 10-15 মিনিটৰ ভিতৰত মাকৰ প্ৰথম গাখীৰ এটোপাল হ'লেও পোৱালিক খুওৱাৰ ব্যৱস্থা কৰিব লাগে। প্ৰথম গাখীৰকণে পোৱালিটো স্বাস্থ্যৰ ক্ষেত্ৰত বহুতখিনি অৰিহণা যোগায়। সেয়েহে অৱহেলা নকৰি জন্মৰ পৰা 10-15 মিনিটৰ ভিতৰত পোৱালিকেইটাক মাকৰ গাখীৰ খাবলৈ দিব লাগে। তাৰপিছত আহিলে পোৱালিৰ পেলু দৰৱ। জন্মৰ পৰা প্ৰথম 21 দিন যেতিয়া হয়, 21 দিনত প্ৰথম ছাগলীৰ পোৱালিক পেলু দৰৱ খুৱাব লাগে। পেলু দৰৱ খুওৱাৰ 2-3 দিন আগৰ পৰা কম পৰিমাণে, অৰ্থাৎ 2 ml মানকৈ লিভাৰ টনিক পোৱালিক খুৱাব লাগে। তাৰপিছত প্ৰথম 21 দিনত প্ৰথমবাৰ পোৱালিক পেলুৰ ঔষধ খুৱাব লাগে। প্ৰথমবাৰ পেলু ঔষধ ঠিক তেনেদৰে 2 ml মান খোৱালে যথেষ্ট হয় 21 দিনত, মন কৰিব কথাটো। তাৰপিছত 21 দিনৰ পিছত যেতিয়া পোৱালিটো 45 দিন বয়স হয়, 45 দিন বয়সত তাক পিছৰবাৰ পেলু দৰৱ খুওৱাব লাগে। পেলু দৰৱ খোৱাৰ নিয়মটো ঠিক তেনেধৰণে খুওৱাৰ 2-3 দিন আগৰ পৰা লিভাৰ টনিক খুৱাব লাগে। তাৰপিছত ৰাতিপুৱা সময়ত পেলু দৰৱটো খুওৱাৰ পিছত 1-1.5 ঘণ্টামান সময় পোৱালিটো বান্ধি ৰাখিব লাগে। তাৰপিছত আকৌ মাকৰ লগত খুলি দিব পাৰিব। ঠিক পেলু দৰৱ খুওৱাৰ যেনেদৰে 2-3 দিন আগৰ পৰা আপুনি লিভাৰ ঔষধ খুৱাইছিলে, পেলু দৰৱ খুওৱাৰ পিছদিনাখনৰ পৰাও তাক আকৌ এসপ্তাহমানৰ কাৰণে লিভাৰ ঔষধ খুওৱাটো জৰুৰী। তাৰপিছত মন কৰিব লাগিব, পোৱালিৰ সৰু অৱস্থাত হ'ব পৰা সম্ভাৱ্য বেমাৰখিনিৰ পৰা আঁতৰত ৰাখিবৰ কাৰণে পোৱালিটোক আমি চাফ চিকুণ কৰি ৰাখিব লাগিব, চাফা জেগাত ৰাখিব লাগিব, বেছি লেতেৰা জেগাত ৰাখিব নালাগে। তাৰ পৰা আৰু এটা কথা মন কৰিব লাগিব, যাতে পোৱালিটোৱে মাকৰ গাখীৰ পোৱালিটোৰ হিচাপতকৈ বেছি খাব দিব নালাগে, সেইটো কথা মন কৰিব লাগিব। অৰ্থাৎ পোৱালিটোৱে এবাৰ পেট ভৰাই মাকৰ গাখীৰ খোৱাৰ পিছত যদি মন কৰে আপোনালোকে মাকজনীৰ গাখীৰ আৰু যথেষ্ট পৰিমাণে থাকি গৈছে অভাৰত, তেনেহ'লে সেই গাখীৰখিনি আপোনালোকে খীৰাই দিয়াটো প্ৰয়োজন বুলি ভাবোঁ। কিয়নো মাকজনীৰ লগত পোৱালিটো যেতিয়া লগতে থাকে, সি হিচাপতকৈ বেছিকৈ যদি গাখীৰ খাই দিয়ে, তেনেকুৱা ক্ষেত্ৰতো আমাৰ সৰু পোৱালিৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হয়। আজিলৈকে মোক যিমান মানুহে ফোন কৰে, যিমান ফাৰ্মাৰ্ছে মোক ফোন কৰে সৰু পোৱালিৰ বিষয়ে জানিবৰ কাৰণে, প্ৰত্যেকজন ফাৰ্মাৰৰ কিন্তু এই অসুবিধাটো হয়েই। এই অসুবিধাটো প্ৰত্যেকজন ফাৰ্মাৰেই পায়। এই অসুবিধাটো হ'লে কি হয়, পোৱালিৰ লেট্ৰিনটো টাইট হৈ যায়, বা পোৱালিৰ লেট্ৰিন ডায়েৰিয়া ফৰ্ম কৰে, কিছুমানৰ গেছৰ সমস্যা হয়, পেট ফুলে, এনেকুৱা কিছুমান বেমাৰ হয়, যিখিনি বেমাৰৰ কাৰণ হৈছে মাকৰ গাখীৰ হিচাপতকৈ বেছিকৈ খোৱাৰ বাবে।
তো ইমানখিনিয়ে, বহুত বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো। পোৱালিৰ যতনৰ ক্ষেত্ৰত প্ৰথম 21 দিনত পেলু দৰৱ, 45 দিনত পেলু দৰৱ আৰু 3 মাহত পেলু দৰৱ। 3 মাহত পেলু দৰৱ কৰাৰ পিছত প্ৰত্যেক 3 মাহৰ মূৰে মূৰে পেলু দৰৱ কৰি যাব লাগিব। গতিকে পোৱালিৰ ক্ষেত্ৰত মই জনাত এইখিনি সাৱধানতা অৱলম্বন কৰিলেই আমাৰ ফাৰ্মাৰখিনি যথেষ্ট উপকৃত হ'ব, পোৱালিৰ বেমাৰ আজাৰৰ পৰা বাচি থাকিব। আৰু বিশেষ ক'বলগীয়া একো নাই, ইমানখিনিয়ে ক'লোঁ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰিব। কিবা আৰু অধিক জানিবলগীয়া থাকিলে কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব। লগতে আৰু 10জন ফাৰ্মাৰ্ছে ভিডিঅ'টো চাব পৰাকৈ শ্বেয়াৰ কৰিব। যিসকলে আজি মোৰ এই ভিডিঅ'টো প্ৰথমবাৰ চাইছে তেখেতসকলে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দবাই দিব। তেতিয়া ভৱিষ্যতে এনেধৰণৰ ভিডিঅ'বিলাক তেখেতসকলে পোনপ্ৰথমে চাব পৰাকৈ সুবিধা পাব। ইমানখিনিয়ে আজিলৈ, ধন্যবাদ।